লাহে লাহে শীত নামিছে, বজাৰ ভিৰ কৰি গুৱাহাটীবাসীয়ে গৰম কাপোৰ কিনিছে, কিন্তু আমাৰ প্ৰাঞ্জল অলপ বেলেগ। শীত আহিলেও প্ৰাঞ্জলে এৰিব পৰা নাই এচিৰ মোহ। ও মহব্বত হি নাহি জিসমে দিল উঠ গয়ে। মোৰ অফিচৰ এচি এখন আছিলে, এচিটো পুৰা আপোনাৰ কপাৰ পাইপ গোটেইখিনি লৈ গ'ল, কপাৰ অইল লৈ গ'ল, আৰু যিটো মেইন লাইন আছিলে আমাৰ মেইন লাইনটোও কাটি নিছে। সেই উলুবাৰীৰ জি আৰ কলিতা কমপ্লেক্সত এচি খুলি থাকোঁতেই গৰুৰ পঘাৰে বান্ধ খালে নলবাৰীৰ প্ৰাঞ্জল। প্ৰাঞ্জল দাস, নলবাৰী। চোৰ মানে লগত দুজন আছিলোঁ, এজন পলাল, এই এচিৰ পাইপ ফাটাইছে। তো মই আজি প্ৰথম আহিলোঁ, প্ৰথম আহিয়ে মোৰ মানে দিন বেয়া, মোক ধৰা পৰিলোঁ। চোৰক মোৰে পালেও চুৰি কৰাৰ কথা মুখেৰে নোলায়েই নোলায়। পিছে প্ৰাঞ্জল অলপ বেলেগ দিয়কচোন। সেই সাংবাদিকক প্ৰাঞ্জলে কৈছে, মই প্ৰফেচনেল চোৰ নহয়, আজিয়েই চুৰি কৰিবলৈ আহিছিলোঁ, আজিয়েই ফচি গ'লোঁ। কাৰণ ট্ৰেইনিং সম্পূৰ্ণ নহওঁতেই চোৰৰ চৰ্দাৰ অজিত বড়োৱে প্ৰাঞ্জলক নমাই দিলে মাৰ্কেটত। সেই দুমহলীয়া অট্টালিকাৰ ছাদত গৰু ছাগলী বন্ধা দি বান্ধি থলে জি আৰ কলিতা কমপ্লেক্সৰ স্বত্বাধিকাৰীয়ে। নাই, গতো কৰা নাই, এই প্ৰথম নিয়া নাই আকৌ, ধৰিলে এওঁলোকে বান্ধি থৈ দিলে। ইয়াৰ আগত প্ৰফেচনেল চোৰ নহয়, মোক চাই ল'ব পাৰে, মই নতুন কৰি পৰিছোঁ সেই পালাত। আৰু এজন আছিল, তেওঁ পলাইছে, বাকী মোক ধৰিলে। মোৰ অস্ত্ৰ এখন হেকচুখনে আছে আৰু এই চাবিকেইপাত আছে। গেংটোত আছিল অদিত বড়ো বুলি কয়, তেওঁ আছিল মোৰ লগত, তেওঁ পলালে। প্ৰথমটো অপাৰেশ্যনতেই ফেইল মৰা প্ৰাঞ্জলে অৱশ্যে ক'বলৈ নাপাহৰিলে উলুবাৰী ভঙাগড় শিলপুখুৰী অথবা গান্ধী বস্তিৰ ঘৰে ঘৰে সিন্ধি দিয়াৰ পৰিকল্পনা কোনে কোনে কৰে। উলুবাৰী উৰণ সেতুৰ তলতেই 12-জনীয়া গেঙক কামত তমাই দিয়ে অজিত বড়োৱে। এইবিলাকত কৰা নাই ছাৰ, চিচি কেমেৰা আছে চবতে, ফুটেজত বেলেগ বেলেগ চৰিৰ ফুটেজ পোৱা গৈছে, মোৰ ফুটেজত মোৰ ফটো নাই ফুটেজত। তো মই আজি প্ৰথম আহিলোঁ, প্ৰথম আহিয়ে মোৰ মানে দিন বেয়া, মোক ধৰা পৰিলোঁ। 12-13 চলি উলুবাৰী ব্ৰিজৰ তলত বাগাতি থাকে, তেওঁলোকে সবকেইজনে চুৰ হয়, কোনো এজন ভাল নহয়। ব্ৰিজৰ তলতে প্লেন কৰিলে চাগে। আমাৰ কোনে দিছিলে? ল'ৰা এজনে দিছে, বড়ো বুলি, অদিত বড়ো। আজিয়েই ফাৰ্ষ্ট, আজিয়েই লাষ্ট বুলি প্ৰাঞ্জলে ক'বলৈহে পালে মুহূৰ্ততে উভতি ধৰিলে কলিতা কমপ্লেক্সৰ কৰ্মচাৰীয়ে। দুৰ্গা পূজাৰ পিছৰ পৰাই এইটো কমপ্লেক্সৰ পৰা এপদ এপদকৈ বহুখিনিয়ে চুৰি হ'ল। অজিত গেঙৰ পাল্লাত পৰি এক প্ৰকাৰ কাৰ্যালয়টো খালীয়েই হৈ গ'ল। দুৰ্গা পূজাৰ পৰা আৰম্ভ কৰিছে, দুৰ্গা পূজাৰ পৰা আজিলৈকে 5 দিন হ'ল। 5 দিনৰ নিশা আজি ধৰা পৰিলে চোৰটো। আজি নিশা ৰাতিপুৱা 4টামান বজাত ধৰিলোঁ আমি। এই দুৰ্গা পূজাৰ পৰা মানে 2-3 দিন 4 দিন মূৰে মূৰে এনেকুৱা হৈয়ে আছে, আজিলৈকে 5 দিন হ'ল। 30 জন মানে গেং এটা আছে সিহঁতৰ, এই গেংটোৱে মানে চুৰ কৰে। কালি নিশা 4টা বজাত ধৰিছে, এই ইয়াতে আছে, ইয়াতে মানে কি ধৰিলে ইহঁতে। আগতে বহুত কিবা কিবি নিছে বুলি কৈছে আৰু, এচি আৰু পাইপ এইবোৰ মানে কি ৱায়াৰ কাটি কাটি লৈ গৈছে বুলি কৈছে। চুৰি বিদ্যা উত্তম বিদ্যা, কিন্তু ধৰা পৰিলে শিলৰ খুন্দা। সেয়ে আজি আমাৰ প্ৰাঞ্জল চোৰৰো হাত ভৰি বন্ধা। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ।